हेलो दोस्तों, मेरे चैनल MS स्टूडियो को सब्सक्राइब कीजिए और बेल नोटिफिकेशन को क्लिक कीजिए, लाइक और शेयर भी कीजिए। আজিৰ ভিডিও টপিকটো হ'ল আপোনাৰ ষ্টাডি চেণ্টাৰটো কেনেদৰে চাব আৰু কোনখিনি থব হেয়ালৈ বহুতে মোক কমেন্ট কৰিছিল, যাৰ বাবে এই ভিডিওটো বনাইছো। এনে ধৰণৰ পৰৱৰ্তী ভিডিও চাবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি লওক। মই এনে ধৰণৰ ভিডিও আপলোড কৰি থাকো। हेलो दोस्तों, আজিৰ ভিডিও টপিকটো হ'ল আপোনাৰ D.EL.ED ষ্টাডি চেণ্টাৰ কোনটো। বহুতে মোক কমেন্ট কৰিছে যে আমাৰ ষ্টাডি চেণ্টাৰটো আমি কেনেদৰে চাম, তাৰ বাবে মই এই ভিডিওটো বনাইছো। আপোনালোকে NIOSৰ সাইটত যাব, গৈ ডিপ্লোমা ইন এলিমেণ্টাৰী এডুকেশ্যনত সাৰ্চ কৰিব। সার্চ করার লগে লগে এদরে আহিব। সব স্টাডি সেন্টার কর্নার যেটো আছে তাত ক্লিক করার লগে লগে নেট অলপ স্লো মারি আছে। আপোনালোকে গোটেই ভিডিওটো চাব, তেতিয়াহে নিজৰ সেন্টাৰটো আপুনি নিজে চাব পাৰিব। এটো সক এনেদৰে খুলি আহিব। সক 2 নম্বৰত যেটো আছে শিডিউলিং অফ দা PCP তাত ক্লিক কৰিব। সক এড গলে অলপ সময় লব। এটো এপেক্সটো খুলতে অলপ সময় লব। এটো সক একেবাৰে তলৰ ফালে আছে। এটো টু নো the study center code and order details, other details, click here for the details. Yet for the details click কৰিব। so click কৰাৰ লগে লগে এনেকুৱা আহিব, welcome to NIOS D.EL.ED। ইয়াত আপোনাৰ ষ্টেট সিলেক্ট কৰিব। পাছত আহিব ডিস্ট্ৰিক্ট সিলেক্ট কৰিবৰ কাৰণে। আপুনি যেটো ডিস্ট্ৰিক্টত থাকে সেই ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব। মই এটা কৰিলো, নগাঁও কৰিলো। সক নগাঁৱৰ যিমান সেন্টাৰ আছে ইয়াত ওলাই আহিছে। সক নগাঁৱত যিমান সেন্টাৰ হিয়তে দিছে, NIOSে দিছে, গোটেইখিনি ইয়াত ওলাই আহিছে। এতিয়াও হিয়তে আৰু আপডেট দি আছে। দুদিন পিছত যদি চাই আৰু বেছি হ'ব পাৰে। এসক যদি অন্য একটা ডিস্ট্রিক্ট লৈছো, গোৱালপাৰাই ললো। সব গোৱালপাৰাত যিমান সেন্টাৰ আছে গোটেইখিনি ওলাই গৈছে। সব সেন্টাৰৰ কোড দিয়া আছে, সেন্টাৰৰ নাম দিয়া আছে, স্টাডি সেন্টাৰৰ এড্ৰেছটো দিয়া আছে, স্টাডি সেন্টাৰৰ কৰ্নাৰ নেম দিয়া আছে, স্টাডি সেন্টাৰৰ কোৰ মোবাইল নম্বৰো দিয়া আছে, সব ইমেইল এড্ৰেছটো দিয়া আছে। আপোনালোকে আপোনাৰ ওচৰৰ যেটো সেন্টাৰ তাত গলে আপুনি গোটেই ডিটেইলছ খিনি জানিব পাৰিব। সক এনেদৰে অসমৰ বুলি নহয়, গোটেই ভাৰতৰ যিমান সেন্টাৰ আছে আপুনি নিজেই চাব পাৰিব অতি সহজ।